সংস্থাপন করার অভিযোগত আটক করা হয়েছে তিনিজনক। স্বাধীনতা দিবসৰ দিনা ৰাজ্যজুৰি বোমা সংস্থাপন করার সন্দেহত আটক করা হয়েছে লোকেজনক। মৰাণৰ পৰা আটক কৰিছে দুজন ব্যক্তিক, একেদৰে শিৱসাগৰৰ পৰা আটক করা হয়েছে দুজন লোকক। আটক করা লোকেজনক নিশা গুৱাহাটীৰ পানবজাৰ থানালৈ আনি সোধাপোছা চলাই থকা হৈছে। পুনৰবাৰ জনাইছো যে স্বাধীনতা দিবসৰ সময়ছোৱাত যি বোমা সংস্থাপন করার বাতৰি আহিছিল বা যেনেধৰণৰ সংস্থাপন করা হৈছিল আৰু তাৰ অভিযোগতে ইতিমধ্যে তিনিজনক আটক করা হৈছে। স্বাধীনতা দিবসৰ দিনা ৰাজ্যজুৰি বোমা সংস্থাপন করার সন্দেহত এই লোককেইজনক আটক করা হল। মৰাণৰ পৰা আটক করা হৈছে দুজনক, একেদৰে শিৱসাগৰৰ পৰা দুজনক আটক করা হৈছে। আটক করা লোককেইজনক নিশাই গুৱাহাটীৰ পানবজাৰ থানালৈ লৈ আনি সোধাপোছা চলাই থকা হৈছে। পোহৰলৈ আহিছে 2000 কোটি টকীয়া কেলেংকাৰীৰ তথ্য। শিলচৰত আৰক্ষী জালত পৰিছে 7 জন কলুক। সিংহানিয়া ফিনটেক এগ্ৰ' বিজনেছৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ। সংস্থাটোৰ বিৰুদ্ধে ৰাজ্যজুৰি ৰুজু হৈছে কেইবাটাও গোচৰ। কাৰ্যালয়টোত চলা অভিযানত আটক 4 মহিলাসহ 7 জন কলুক। ধৃত হাইদৰ হুছেইন বৰভূঞা, বাহাৰুল ইছলাম লস্কৰ, ধৃত মুজাকিৰ হুছেইন মজুমদাৰ নামৰ এজনো। ধৃত আটাইকেইজনকে সদৰ থানালৈ লৈ যোৱা আৰক্ষীয়ে আটাইকেইজনকে আৰক্ষীয়ে তীব্ৰ জেৰা অব্যাহত ৰাখিছে। অনিৰুদ্ধ লস্কৰ জনাব শেহতীয়া খবৰ। অনিৰুদ্ধ, যি 2000 টকীয়া যিটো কেলেংকাৰী তথ্য পোহৰলৈ আহিছে, এই সন্দৰ্ভত জেৰা চলাই থকা হৈছে আৰু নতুন কি কেনেধৰণৰ তথ্য লাভ কৰা গৈছে? হয় ৰশ্মিতা, যোৱাকালি সন্ধিয়া এইটো হৈছিলে, আমি জানো হাইলাকান্দিত সোমবাৰ যেতিয়া আমজাদুল হুছেইন মজুমদাৰক এৰেষ্ট কৰাইছিলে, তাৰ লগত আৰু 9 জনক। আমজাদুল হুছেইন হ'ল বৰাকবেলিৰ কোঅৰ্ডিনেটৰ, যিটোৰ কাৰণে তাৰ ইণ্টাৰগেশ্যনৰ পাছতে শিলচৰত যোৱাকালি সন্ধিয়া অম্বিকাপতি স্থিত, ইয়াৰ পৰা বেছি দূৰ নহয় এই অম্বিকাপতিৰ যিটো অফিচখনত, এই তাৰ পৰা 7 জনক উঠাইছে আৰু বহুত তথ্য আৰু নথি পত্ৰ জব্দ কৰিছে। 4 জন যে মহিলাগৰাকীও ইয়াৰ লগত আছে, এইবিলাক বেছিভাগ এজেঞ্চি হয়, কিন্তু তাৰ মাজত যে 3জন পুৰুষ যে আছিলে, হাইদৰ হুছেইন তৃণমূল কংগ্ৰেছৰ সোনাই ব্লকৰ প্ৰেচিডেণ্ট হয়, তাক যোৱাকালি পাৰ্টীৰ পৰা নিলম্বিত কৰা হৈছে আৰু তাক এতিয়াও জেৰা চলাই আছে। পুলিচৰ লগত আমি কথা পাতিছোঁ আৰু পুলিচৰ কথা স্পষ্ট যে এইবিলাকৰ পৰা আমি জানিব পাৰিম আৰু বহুত কেইজনৰ নাম ওলাই আহিব। খালি এইটোৱে নহয়, এই আমজাদুল হুছেইন মজুমদাৰ বিজেপিৰ এজন সংখ্যালঘু নেতা আছিলে আৰু যাৰ কাৰণে বিজেপি বহুত কেইজন নেতাৰ লগত তাৰ জড়িত থকাৰ কথা আছে আৰু সোনকালে বহুত কেইজনৰ নাম আহিব, যিটোৰ কাৰণে এতিয়াও তদন্ত অব্যাহত ৰাখিব, তদন্ত চলাই যাব কাছাৰ আৰক্ষীয়ে। ধন্যবাদ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া শিপাইছে লুণ্ঠনকাৰী চক্ৰজাল। বৰাকত পোহৰলৈ আহিছে এটি বিত্তীয় প্ৰতিষ্ঠানৰ ধন হৰলুকীৰ তথ্য। ভুৱা প্ৰতিষ্ঠানৰ জৰিয়তে চিট ফাণ্ড ব্যৱসায় চলাই থকা 15 জনৰ অধিক লোকক কৰিমগঞ্জ আৰু হাইলাকান্দিত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। হাইলাকান্দিত ঋণ দিয়াৰ নামত ধন আত্মসাত কৰি গ্ৰেপ্তাৰ হৈছে এজন বিজেপি নেতা। সিংহানিয়া ফিনটেক এগ্ৰি বিজনেছ কনচৰ্টিয়াম কোম্পানী লিমিটেড নামৰ প্ৰতিষ্ঠানটো খুলি একাংশ দৰিদ্ৰ লোকৰ ধন হৰলুকি কৰিছে একাংশ প্ৰবঞ্চকে। 25,000 টকা ঋণ দিয়াৰ নামত প্ৰতিগৰাকী লোকৰ পৰা এই 2000 টকা সংগ্ৰহ কৰিছিল। ইয়াৰ বিপৰীতে 2000 টকাকৈ সংগ্ৰহ কৰা ধনৰ বিনিময়ত ৰচিদ দিছিল প্ৰাগজ্যোতিষ ফিনটেক কেপিটেল চলিউশ্যন লিমিটেড নামৰ কোম্পানীটোৰ নামত। কৰিমগঞ্জ, কাছাৰ, হাইলাকান্দিসহ ডিমা হাছাৰৰ বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল বিশাল পৰিমাণৰ ধন। 25,000 টকাকৈ ঋণ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ পিছতো ঋণ দিয়া নাছিল প্ৰবঞ্চক চক্ৰটোৱে। আৰক্ষীক দিয়া অভিযোগৰ ভিত্তিত হাইলাকান্দিত গ্ৰেপ্তাৰ কৰিছে 12 জনক। ইফালে শিলচৰৰ পৰা গ্ৰেপ্তাৰ কৰা আমজাদুল হুছেইন মজুমদাৰ বিজেপিৰ সংখ্যালঘু মৰ্চাৰ হাইলাকান্দি জিলাৰ সভাপতি। কৰিমগঞ্জ চহৰৰ সুভাষ ৰোডত থকা ৰাহুল ৰয় নামৰ প্ৰবঞ্চকটোৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে। বহু নথি পত্ৰ জব্দ কৰাৰ লগতে ৰাহুল আৰু এগৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে। গাঁও অঞ্চলৰ একাংশ সহজ সৰল লোকক জালত পেলাই এই প্ৰবঞ্চক চক্ৰটোৱে সংগ্ৰহ কৰি আহিছিল লাখে লাখে টকা। অনলাইন ট্রেডিং এপ সহ বর্তমানে বিভিন্ন বিত্তীয় কেলেঙ্কারি সংস্থায় কিন্তু গা করে উঠেছে গোটে অসমত বিভিন্ন জেলাত চলি আছে বিত্তীয় কেলেঙ্কারির ঘটনা। আর করিমগঞ্জতে একটা নতুন পন্থারে যেটু পুরনি কালত যেটু কোয়া হয়েছিল যেন মানি মার্কেটিং, অবৈধ মানি মার্কেটিংর একটা ইয়াতে ব্যবসায় গড়ে উঠিছে আর ইয়াতে যেন এইখন যেটু আমি অট্টালিকা দেখিছো, এই অট্টালিকাত এখন অফিস বনোৱা হয়েছে যার নাম হয়েছে সিংগানিয়া ফিনটেক এগ্রি বিজনেস কনসর্টিয়াম লিমিটেড। এই যে নাম, এই নাম কিন্তু সম্পূর্ণরূপে ভুয়া নাম, কোনো পঞ্জীয়ন নাই, বা যদি কোয়া যায় যে তেওঁলোকে যে কেলেঙ্কারি করে আছে বিভিন্ন নামত করে আছে আর তেওঁলোকৰ যে পন্থা হয়েছে আসলতে
विभिन्न धरण कोअर्डिनेटर नियोजित कर जिला डिस्ट्रिक्ट कोअर्डिनेटर ब्लक कोअर्डिनेटर और गांव पंचायत लेवल कोअर्डिनेटर ये संस्था कर आसलते जन बड़ापुखी थे तीन जिला आज कासार करीमगंज हाइलाकान्दि हल डीमा हक विभिन्न लोकक इते टका लैंकारी कर दुखिया लोकर इन टका तक जमा दी और एट लोभ आज पचिश हजार टकर ऋण पा कि कको ऋण दिया ना इंतु बहु अभिजोग उत्थापित हुई बहुदिन उमान पासे कम जो अभिजोग दाखिल करीमगंज आरक्षी तत्पर हो पड़े और इार पास देखा गई है हाइलाकान्दि बारगी ग्रेप्तार कर कम्पानी और करीमगंज दुदिन धरी अभियान चले ये कार्यालय आए यह कार्यालय जे डिस्ट्रिक्ट कोअर्डिनेटर राहुल रय बड़ी एगी करीमगंज लोक आए राहुल रयर घर प्रथम अभियान चलवा इते चारिगी आटक करी महिला सह महिलागढ़ डिस्ट्रिक्ट एसिस्टेंट कोअर्डिनेटर और राहुल रय जी जाना गई है जो डिस्ट्रिक्ट कोअर्डिनेटर चारिगीक आटक कर यह कार्यालय दीर्घ समय इते अभियान चलवा निशा रात अभियान चलवा और यह अभियान बहुखि नथि पत्र उद्धार हुई है। दरंगर खारुपेटियार संघटित हुई जघन्य घटना कुलांगार पुत्र हाथ प्राण गल मातृ जानवरा मते खारुपेटियार तिलापटीत बुधवार सन्ध्या संघटित घटना लोहा रदेरे मुरिया मुरिया मातृ हत्या करिले पुत्र पंचाश ऊर्धर मातृ थीताते मृत्यु है पुत्र प्रहार हत्या कर पुत्र गणेश दासक ग्रेप्तार कर खारुपेटी आरक्षे पारिवारिक कंडल परिणति यह घटना संघटित हर सन्देह कर फोन मारे जे एने लड़ा माकक मारि से और सके मरीओ गई से तो तार पास लगे मैं आलो आर पद इतने तो मानु सोम भय खा लटर हाथ बोले क्या दा आड आसे मानु जाचरा ना पीछे आम ओसिचारक फोन मारे ओसिचार आने लटूक स्पटते पासे आरो दुजने मानुए कै माकक मारि मारि किने गात पेलाई किने माकर बुकर ऊपर बहि लड़ाटो लड़ाटर नाम गणेश दास शुना पाई आगते मारपीट कर निजर घनियेको पिटिसे लड़ाटो निशा करे। आज शुना हम न्यूज 18 एडुकेशन एमिनेंस एवार 2024 शिक्षक दिवस दिन न्यूज 18 आरम्भ शिक्षा खंड उत्कर्ष साधन कर सरकार शिक्षानुषान समूह विशेष सम्मान शिक्षा खंड उत्कर्ष साधन क्षेत्र सरकार विद्यालय समूह देखुआई विशेष चमक भ्रांत धारणार विपरीते दायबद्ध शिक्षार परिचय दिया सरकार विद्यालय समूह आगे न्यूज 18 एडुकेशन एमिनेंस एवार 2024 भ्रांत धारणार विपरीते दायबद्ध शिक्षार परिचय दी न्यूज 18 एडुकेशन एमिनेंस एवार्डत चमकी उठिसे सरकार खंड शिक्षानुषान समूह एकांश सरकार विद्यालय गढ़ी उठिसे सको क्षेत्र फेर मारेवेश एक पूर्वर दौरे उजलि उठिसे व्यक्तिगत खंड विद्यालय समूह শিক্ষা খণ্ডলৈ সর্ববৃহৎ স্বীকৃতি যোগ্য জনলৈ সর্বশ্রেষ্ঠৰ বঁটা ইয়া সময় উজ্বলি উঠাৰ নিউজ 18ৰ ফৰ নাইট আয়োজন এডুকেশ্যন এমিনেন্স 2024 5 सेप्टेम्बर सन्ध्या 7:50 एजुकेशन एमिनेंस 2024 प्रेजेंटेड बाय आजमल फाउंडेशन इन एसोसिएशन विद रोटरी क्लब ऑफ गुवाहाटी आइकन्स पावर्ड बाय रिलायंस इंडस्ट्रीज लिमिटेड बैंकिंग पार्टनर SBI टैलेंट पार्टनर USDM एसोसिएट आनंदराम बरुआ एकेडमी weather report presented by sunrise Weather report presented by Sunrise Tojo
স্থাপন করা পিঞ্জরার কাষলৈ এটা ঢেকিয়াপতিয়া বাঘ আহিছিল যদিও পিঞ্জরার কাষৰ পৰা আঁতৰি যায়। শ্রমিকৰ কেমেৰাত বন্দী হল এই দৃশ্য। ঢেকিয়াপতিয়া বাঘ দুটাই কলিয়াবৰ চাহ বাগিচাৰ বিভিন্ন এলেকাত বিচৰণ কৰি আছে। চাহ বাগিচাত বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে বাগিচাৰ শ্রমিক। সোমবাৰে বিয়লি কলিয়াবৰ চাহ বাগিচাৰ 17 নম্বৰ লাইনত এটা বাঘ প্ৰত্যক্ষ কৰে চাহ শ্ৰমিকে। ইয়াৰ ওচৰৰ মানুহখিনি আকৌ আজি দুপৰীয়া দেখিছে, আমাৰ ইয়াতে গুড়া দেখিছে, পিঞ্জৰাৰ ওচৰতে আহিছে, কিন্তু আহি তাৰ পৰা আকৌ বেক হৈ গ'ল, সি সোমোৱা নাই। কিন্তু ওচৰত এটা ৰাস্তা আছে, ৰাস্তাটো মানুহ অকণমান অহা যোৱা কৰে, সেইটো কাৰণে হয়তো সি পিছুৱাই গুচি গ'ল। আনহাতে কলিয়াবৰ চাহ বাগিচাৰ নগা পথাৰত প্ৰত্যক্ষ কৰে আনটো ঢেকিয়াপতীয়া বাঘ। বাঘৰ বিচৰণত ব্যাঘাত জন্মিছে বাগিচাৰ কৰ্মৰত শ্ৰমিকৰ কামত। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চেন্সৰ কেমেৰা স্থাপনৰ সিদ্ধান্ত লৈছে বন বিভাগে। শীঘ্ৰেই 10টাৰো অধিক কেমেৰা স্থাপন কৰিব বন বিভাগে। বাঘৰ গতিবিধি লক্ষ্য কৰি পুনৰ পিঞ্জৰা স্থাপন কৰিব বন বিভাগে। দীৰ্ঘদিনৰে পৰা কলিয়াবৰত আতংকৰ সৃষ্টি কৰা বাঘটো কেতিয়া কৰায়ত্ত কৰিবলৈ সক্ষম হ'ব বন বিভাগ, সেয়া হ'ব লক্ষণীয়। কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। হিন্দু ধৰ্মক অপমান, পাকিস্তানী সন্ত্ৰাসবাদীৰ পৰিচয় লুকুৱাৰ চেষ্টা, ইতিহাসৰ তথ্য বিকৃতকৰণ, ৰাষ্ট্ৰীয় আৱেগৰ সৈতে খেলা, সত্যক কল্পনাৰ চাদৰেৰে ঢাকি পেলোৱাৰ চেষ্টা, বিতৰ্ক নেটফ্লিক্সৰ IC-814 দ্য কান্দাহাৰ হাইজেক ছিৰিজ। এনে বহু বিতৰ্কত সোমাই পৰিছে নেটফ্লিক্সৰ শেহতীয়া IC-814 দ্য কান্দাহাৰ হাইজেক নামৰ ছিৰিজটো। 29 আগষ্টৰ পৰা সম্প্ৰচাৰ হোৱা ছিৰিজটোত উপস্থাপন কৰা হৈছে 1999 চনৰ শ্বাসৰুদ্ধকৰ কান্দাহাৰ বিমান অপহৰণৰ কাহিনী। কিন্তু সম্প্ৰচাৰ আৰম্ভ হোৱাৰে পৰা ইটোৰ পিছত সিটো বিতৰ্কই ঘেৰি ধৰিছে এই ছিৰিজটো। বিশেষকৈ বিজেপিৰ লগতে একাংশ নাগৰিক সৰব হৈ পৰিছে নেটফ্লিক্সৰ IC-814 দ্য কান্দাহাৰ হাইজেক ছিৰিজৰ বিৰুদ্ধে। সকলোৱে জানে ইণ্ডিয়ান এয়াৰলাইন্সৰ বিমানখন অপহৰণ কৰিছিল পাকিস্তানী সন্ত্ৰাসবাদী সংগঠন হৰকাত উল মুজাহিদিনে। অপহৰণকাৰী সন্ত্ৰাসবাদী সংগঠন হৰকাত উল মুজাহিদিনৰ সদস্যকেইজন আছিল ইব্ৰাহিম আথাৰ, শ্বাহিদ আখতাৰ ছয়িদ, ছানি আহমেদ কাজী, জহুৰ মিস্ত্ৰী আৰু ছাকিৰ। কিন্তু নেটফ্লিক্সৰ ছিৰিজখনত অপহৰণকাৰীসকলৰ নাম ৰখা হৈছে চিফ, ডক্টৰ, বাৰ্গাৰ, ভোলা আৰু শংকৰ। বিশেষকৈ সন্ত্ৰাসবাদীৰ নাম সলনিক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দেশজুৰি। ভোলা আৰু শংকৰ নামৰ ব্যৱহাৰ কৰি হিন্দু ধৰ্মক অপমান কৰা বুলি অভিযোগ কৰিছে বিজেপিয়ে, কাৰণ ভোলা আৰু শংকৰ হৈছে ভগৱান শিৱৰ নাম। অপহৰণকাৰীসকলৰ আচল নাম নিদি পাকিস্তানী সন্ত্ৰাসবাদীক সুৰক্ষা দিয়াৰো অভিযোগ কৰিছে। দেশৰ 1 নম্বৰ নিউজ প্লেটফৰ্ম, যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয়, খেল, ৰাজনীতি, চিনেমাৰ পৰা স্বাস্থ্য, শিক্ষা আৰু জীৱনশৈলী, নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ, ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ', যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে। আপোনাৰ নিউজ 18ৰ নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। অব্যাহত আছে কলকাতা চিকিৎসক ধৰ্ষণৰ হত্যাকাণ্ডৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। বুধবাৰে সন্ধিয়া কলকাতাৰ নাগৰিকে ৰাজপথলৈ ওলাই আহি হাতে হাতে মমবাতি লৈ প্ৰতিবাদ সাব্যস্ত কৰে। নিশা 9 বজাৰ পৰা 10 বজালৈকে 1 ঘণ্টা ধৰি ঘৰৰ লাইট বন্ধ কৰি যুৱতী চিকিৎসকগৰাকীৰ হত্যাৰ ন্যায় বিচাৰি ইতিমধ্যেই সহস্ৰাধিক লোকে প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰে। নিশা 9 বজাৰ লগে লগে ভিক্টৰিয়া মেমৰিয়েল, ৰাজভৱন আৰু কলকাতা চহৰৰ বহুকেইটা অঞ্চলত
এঘণ্টা ধৰি লাইট বন্ধ কৰি শতাধিক লোকে মমবাতি জ্বলাই এই প্ৰতিবাদত অংশ লয়। আৰ জে কৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ ধৰ্ষণ হত্যাকাণ্ডৰ প্ৰতিবাদত পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৱেও ৰাজভৱনৰ লাইট বন্ধ কৰি মমবাতি জ্বলাই সাব্যস্ত কৰিলে প্ৰতিবাদ। বুধবাৰৰ এই প্ৰতিবাদী সভাত প্ৰতিবাদকাৰীসকলৰ লগতে বিজেপি নেতা সুশান্ত মজুমদাৰ, অগ্নিমিত্ৰ পলকে ধৰি কেইবাগৰাকীও বিজেপি নেতায়ো লাইট বন্ধ কৰি মমবাতি জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে। দিল্লীৰ এইমছতো চিকিৎসকসকলে মমবাতি জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে। দিল্লীৰ এইমছ, ছফদৰজং, ডি টি বি হস্পিটেলকে ধৰি বৃহৎ চিকিৎসালয়সমূহৰ আৱাসী চিকিৎসকসকলেও চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ন্যায় বিচাৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। हम लोगों का सारा और सारा होप अभी जस्टिस के ऊपर है। एक तरफ हमें कोलकाता पुलिस ने बहुत डिसअपॉइंट किया है वैंडलाइजेशन करके, एविडेंस टैम्परिंग करके, हमारा सारा होप अभी जस्टिस पर है। तो हम लोग जस्टिस चाहते हैं, वी डिमांड जस्टिस एंड वी वांट जस्टिस एंड वी बिलीव कि हमें जस्टिस सर्व होगा। दैट्स व्हाई वी आर कमिंग आउट विद द होप ऑफ जस्टिस विद द लाइट। We are all, the entire India, entire West Bengal, is looking at the Supreme Court so that it delivers swift justice. That is why we have arranged this program, so that we can get swift justice for our sister. So that all the criminals, they are identified and arrested at the earliest. और जो अभी तक आरजीकर मतलब हमारे जितने भी साथी लोग ये सोच रहे हैं कि हम अकेले अकेले नहीं है, हम आरजीकर के साथ खड़े और जब तक खड़े रहेंगे जब तक हमें न्याय नहीं मिलेगा। चीफ जस्टिस ने रिक्वेस्ट किया, सुप्रीम कोर्ट ने हमें भरोसा दिलाया कि अभिया के साथ न्याय होगा, लेकिन अभी देखिए कल जो हियरिंग होने वाली थी उसके बारे में जो न्यूज आ रहा है कि शायद वो पोस्टपोन हो गई है, तो चीजें जो है उसमें बहुत टाइम लग रहा है। पहले ही बहुत एविडेंसेस के साथ टैम्परिंग हो चुकी है, तो हमें अभी भी इस बात का पूरा भरोसा नहीं हो पा रहा है कि अभिया को न्याय मिल पाएगा या नहीं। और इसलिए हम बताना चाहते हैं कि चाहे कुछ भी हो जाए, हम अभिया को न्याय दिला के ही रहेंगे। और जो भी बंगाल में हमारे साथी है जो एक महीने से बिना तनख्वाह के वहाँ सड़कों पे उतरे हुए, हम उनके साथ हैं। हमें दिखाना चाहते हैं कि पूरा भारत उनके साथ है। ये शॉकिंग है, सरप्राइजिंग है कि अभी तक इतना सीरियस क्राइम हुआ है, इतना संगीन अपराध हुआ है, उसके बावजूद यहाँ पर इतने दिन हो गए हैं और अभी तक कल्प्रिट्स को पकड़ा नहीं गया है। जस्टिस डिलेड इज जस्टिस डिनाइड एंड दैट इज ऑल आई हैव टू से। কলিয়াবৰ চাহ বাগিচাত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক। বুধবাৰে ঢেকীয়াপতীয়াৰ আক্ৰমণৰ পৰা কথম্বীৰ প্ৰাণ ৰক্ষা পৰিছে অনিল নামৰ এজন শ্ৰমিকৰ। কলিয়াবৰ চাহ বাগিচাৰ 13 নম্বৰ এলেকাত এই ভয়ংকৰ ঘটনা সংঘটিত হয়। বাগিচাত কৰ্মৰত মহিলা শ্ৰমিকক পানী দিবলৈ যোৱাৰ সময়ছোৱাতে অনিল নামৰ শ্ৰমিকজনলৈ চোঁচালৈ খেদি আহিছিল ঢেকীয়াপতীয়া বাঘটো। বাগিচাৰ শ্ৰমিকসকলে হুলস্থুল কৰাত পুনৰ হাবিলৈ উভতি যায় বাঘটো। এনেদৰেই এতিয়া আতংকৰ মাজত প্ৰতিদিনে কাম কৰিবলগীয়া হৈছে বাগিচাৰ শ্ৰমিকসকলে। দীৰ্ঘদিন ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি থকা দুটাকৈ ঢেকীয়াপতীয়া বাঘক পিঞ্জৰাবদ্ধ কৰাত এতিয়া বন বিভাগ ব্যৰ্থ হৈছে। আনহাতে প্ৰশাসনৰ নিষেধাজ্ঞা উলংঘা কৰি বিয়লি 4 বজাৰ পিছতো একাংশই বাগিচাৰ মাজেৰে যোৱা পথটোৰেই অব্যাহত ৰাখিছে যাতায়ত। আন একাংশই ফটো চেলফি তুলিবলৈ বাগিচাত বিচৰণ কৰাও পৰিলক্ষিত হৈছে। আৰু ইয়াৰ লগতে সামৰিছোঁ লাইভৰ। নমস্কাৰ।